এগৰাকী বিশেষভাৱে সক্ষম লোকৰ জীৱন সংগ্ৰামে টুকুৰি আহিছে প্ৰতিগৰাকী লোকৰ হৃদয়ত। দুচকুৰে পৃথিৱীখন চাবলৈ সমৰ্থ নহ'লেও তেওঁ ব্যৱসায় কৰি সুকলমে চলাই নিছে জীৱনৰ ৰথ। অসমীয়া জাতীয় জীৱনৰ লগত জড়িত সামগ্ৰী যেনে পল, জুলুকি, পাচি খৰাহী, কোলা চালনীকে ধৰি বিভিন্ন ধৰণৰ সঁজুলি বিক্ৰী কৰি উপাৰ্জন কৰিছে ধন, পোহপাল দিছে পৰিয়াল। গাঁৱে ভূঞে নগৰে চহৰে সামগ্ৰী বিক্ৰী কৰি ফুৰা দৃষ্টিহীন ব্যৱসায়ীগৰাকী হৈছে বিহপুৰীয়াৰ মানিক দেৱনাথ। উল্লেখ্য যে প্ৰায় 6 বছৰৰ পূৰ্বে চকুৰ এক জটিল ৰোগত আক্ৰান্ত হৈ দৃষ্টিশক্তি হেৰুৱাই পেলাইছিল দেৱনাথে। ব্যৱসায় কৰিয়ে 4টা সন্তানক পঢ়ুৱাই শুনাই সুনাগৰিক কৰাৰ লক্ষ্যত অটল দেৱনাথে দৃষ্টিশক্তি হেৰুওৱাৰ পাছত প্ৰথম অৱস্থাত বেহা চলোৱাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল যদিও পৰৱৰ্তী সময়ত এগৰাকী সাৰথীৰ সহায়ত ব্যৱসায় আৰম্ভ কৰে। আজিও সেইগৰাকী সাৰথীৰ ওপৰত সম্পূৰ্ণ বিশ্বাস ৰাখি সুন্দৰভাৱে বিহপুৰীয়াত চলাই গৈছে বাঁহ বেতৰ সামগ্ৰীৰ ব্যৱসায়। বয়সে গৰকা দৃষ্টিহীন ব্যৱসায়ী দেৱনাথে নিজকে আজিও ভাবে এগৰাকী সফল ডেকা হিচাপে, কাৰণ তেওঁৰ লক্ষ্য জীৱনৰ শেষ সময়লৈকে নিজৰ কৰ্ম আৰু উপাৰ্জনৰ ওপৰতে চলাটো। সেয়েহে সন্মুখত থকা সকলো জ্বলন্ত প্ৰত্যাহ্বানকো এঘৰীয়া কৰি সাৰথীৰ ওপৰতে বিশ্বাস ৰাখি চলাই গৈছে জীৱন জীৱাৰ যুঁজ। মহাভাৰতৰ যুগত যেনেদৰে অৰ্জুনৰ ৰথৰ সাৰথী আছিল কৃষ্ণ, ঠিক সেইদৰে আজিও দেৱনাথে সাৰথীকে কৃষ্ণ হিচাপে লৈ জীৱন সংগ্ৰামখন চলাই গৈছে। বহুতৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰা দৃষ্টিহীন ব্যৱসায়ীগৰাকী সম্প্ৰতি বহুতৰে বাবে হৈ পৰিছে আদৰ্শ। জীৱনত কেতিয়াও চিকিৎসকৰ কাষ চাপি নোপোৱা মানিক দেৱনাথে হয়তো চিকিৎসকৰ কাষ চপাহেঁতেন, দৃষ্টিশক্তি ঘূৰাই পালেহেঁতেন। কিন্তু বিগত সময়ত পত্নীৰ অসুস্থতাৰ বাবে সকলো ধন খৰচ হোৱাৰ পাছত নিজৰ চিকিৎসাৰ বাবে একো নথকাত কেৱল জীয়াই থকাৰ সংগ্ৰামতে এখন ই ৰিক্সাত বিহপুৰীয়াৰ অলিয়ে গলিয়ে চলাই গৈছে ব্যৱসায়। চানক্য বৰুৱাৰ প্ৰতিবেদন, লোকেল 18।